সরু সায়াতে এক্সিডেন্ট হয়ে গেছে আর। তো আই গেস স্বাগতম তোমার ইউটিউব চ্যানেল নয়ন এনম ব্লগ। আর নয়ন এনম ব্লগ আপনার সকলকে পুনর্বার স্বাগত জানাইছো। আর আজি যাই মানে হাজুর পুয়ামক্কা। আর হাজুর পুয়ামক্কা মানে বহুত সৌন্দর্যরে ভরা হয় ঠাইট। আর মানে আজি হাজুর পুয়ামক্কাত যাই আছো, পুরা ধামাকা হব, ভিডিওটি একদম শেষলৈকে চাই থাকিব। তো এনেকৈ যাই আছো পুরা সাইকেল লৈ হাজুর পুয়ামক্কানে। মানে পুয়ামক্কা পামে আৰু, আৰু পুয়ামক্কালৈ 5 কিলোমিটাৰ মান আছে। আৰু এতিয়া পাই গলো আমি পুঠিমাৰী নদী। পুঠিমাৰী নদী মানে হাতদলা দলং পাই গলো। আৰু বলক এতিয়া 5 কিলোমিটাৰ আৰু চাইকেল লৈ লৈ পাই গলো হাজো মেইন ৰোড। আৰু হাজো মেইন ৰোডৰ পৰা 1 কিলোমিটাৰ মান গলে মানে পুয়ামক্কা গেট পাই যাম। পাই গলো মানে পুয়ামক্কা। তো এইফালে পুয়ামক্কাৰ গেট দেখা পাইছে আপোনালোকে। তো পুয়ামক্কা পাই গলো ফাইনালি। তো বলক এতিয়া মানে মেইন পুয়ামক্কাৰ একদম মসজিদলৈকে। তো মানে যাই আছো পুয়ামক্কাত। আৰু মানে বহুত মানে 3 কিলোমিটাৰ মান আছে আৰু ইয়াৰ পৰা। তো পুৰা মানে ওখ আৰু চাপৰ ৰাস্তা। তো পুৰা ভাগত ধৰিছে। তো পুয়ামক্কাৰ সৌন্দৰ্যটো চাব আৰু আপোনালোকে। পুৰা মানে এইবিলাক গছ আছে। আৰু এইমাত্ৰ মানে আমি সেইটো ৰাস্তাৰে আহিছিলোঁ। তো গাড়ীখন যে আহিছে সেইটো ৰাস্তাৰে আহিছিলোঁ। তো বহুতখিনি ওপৰত আহি গ'লোঁ আৰু বহুতখিনি যাবলৈ আছে। তো যাই আছোঁ আৰু পুৰা ভাগত ধৰি আছে। আৰু মানে পুয়ামক্কাত যাই আছোঁ মানে এতিয়ালৈকে পোৱা নাই। আৰু বোলে 1.5 কিলোমিটাৰ মান আছেই। তো মানে বহুত ওখ আছে। তো বহুত ভাগত ধৰি গৈছে। আৰু এই সকলোবিলাক মানুহ মানে পুৱামক্কাতে যাই আছে। আৰু মানে পুৱামক্কাৰ আপোনালোকে অলপমান মানে চিনেমেটিক শ্বট চাই লওক। তো মানে আহি আহি পোৱা বুলি ক'ব লাগিব। তো চাব আৰু সেইবিলাক টিংবিলাক যে ওলাইছে। তো তালৈকে যাব লাগিব। তো আৰু মানে বেছি দূৰ নাই আৰু। তো যাই আছোঁ। আৰু যদি আপুনি হাজুৰ পুৱামক্কাত আহি পোৱা নাই, এবাৰ আহি চাব। তো পুৰা আপুনি হাজুৰ পুৱামক্কাৰ বিউটি দেখি পাগল হৈ যাব। অলপ আগতে যে আপোনালোকক কেইখনমান গাড়ী দেখুৱাইছিলোঁ, তো ইয়াতে আছিল গাড়ীকেইখন। আৰু মানে গাড়ীকেইখনত অলপমান খুন্দা লাগি গৈছিল। তো সৰু চাইতে এক্সিডেণ্ট হৈ গৈছে আৰু। যিহেতু মানে ঠাইখিনি অলপমান ঠেক আছেতো, সেইবাবে মানে ইয়াতে গাড়ী দুইখন অলপমান লাগি গৈছিল। তো এতিয়া এইফালে মানে চাইকেল টাইকেল পুৰা পাৰ্কিং কৰি দিছোঁ আৰু। মানে আহি আহি ফাইনেলি মানে পুৱামক্কা পাই গ'লোঁ। তো চাব আৰু। তো পুৱামক্কা পাই গ'লোঁ ফাইনেলি। আৰু এইফালে চাব আৰু আপোনালোকে, এইবিলাক সকলোবিলাক দোকানেই দোকান মানে। পুৱামক্কাৰ পৰা এটা সৰু ভিডিঅ'। তো ভিডিঅ'টো চাই কেনে পেলাই কমেণ্ট কৰি জনাব। আৰু যদি ভাল লাগিল লাইক শ্বেয়াৰ সকলোৱে দিব দিব আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ বাই বাই, জয় অসম। নেক্সট ভিডিঅ'ত লগ পাম, এটা ধামাকা ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই, জয় অসম।